যিমানে ভয় খাব সিমানে হেঁচা মাৰি ধৰিব। তাকে বোলো খবৰ এটা লৈ আহোঁ, কিনো কথা কিনো বতৰা। মই কিন্তু ছোৱালী চাই হে বিয়া পাতিম, সেইটো কিন্তু কৈ দিছো। নোচোৱাকে বিয়া পাতিম, পিছত একেলগে গৈ থাকিম। যদি মানুহে মোক এইবুলি কয়, সেইটো চা মাকৰ লগত গৈ আছে তেতিয়া। তাৰ মানে তুমি দেউতা আৰু তোমাৰ পৰিবাৰৰ কথা কৈছা, দুইজনে আপোন, কাকো এৰিবও নোৱাৰা ধৰিবও নোৱাৰা। ফুচুক, অ ফুচুক, ফুচুক, ঐ শুনচোন। আরে ওই এইটো নামেৰে মোক ইয়াত কোনে মাতিছে? মাতা মানুহ মাতা, পৰীক্ষা হৈ যাওক, গম পাই যাব। ঠিক আছে, হোমৰ দাঁতি দীপকক কল কৰো, সি চেক কৰিব কোন গুড কোন বেড। এনেকৈ ৰিয়েক্ট কৰিলি যে লেপেটিয়াছৰ চিনি পাও, পাঁচটা আঙুলি বহি যাব, পুৱাই পুৱাই মোৰ মাথা গৰম নকৰিবি। ৱা, মাৰিম বুলি ক'লে নেকি? অ, গালত পাঁচটা আঙুলি চিন বহা কথা ক'লে? হে নহয় অ', এয়া মোৰ গুৰুদেৱ, আৰু এয়া যি ক'লে সেয়া গুৰুৰ আশীৰ্বাদ ন? এনেকৈও আশীৰ্বাদ দিয়ে নেকি? কৈছিলো মকেল ক'ৰ? মকেলটো মানে ঘৰৰে মোৰ মাহীৰ ল'ৰা, তাক টেঙৰ হ'বলৈ মাকে মোৰ ওচৰলৈ পঠিয়াই দিছে। এতিয়া আপোনাৰ অকণমান সহায় লাগিব। হয়নে? লক্ষীৰ প্ৰভাৱ কেনেকুৱা? এই মাহীৰৰ কথা সুধিছোঁ। ভাল ভাল, একেবাৰে উভয় নদী, ল'ৰা ছোৱালী এহাল, ছোৱালীজনী মোতকৈ ডাঙৰে হ'ব, আৰু তাইক বিয়া দিলে। এই দুমাহ নহওঁতেই গিৰিয়েকটো ঢুকাল। গিৰিয়েকৰ নামত কিবা 50 লাখৰ ইঞ্চুৰেঞ্চ এটা কৰা আছিলে, এতিয়া 50 লাখ টকা আৰু গাড়ী ঘূৰা চব লৈ মাহীৰ ঘৰত বহি আছে। মাহীৰ অৱস্থাটো গজগজিয়াই। মই ফুচুক চব চৰ দিম, মোক ফুচুক বুলি ক'বলৈ তোক মানা কৰিছিলা নাই? অ চৰি চৰি চৰি, অ বাৰ কথা কৈছে, বাৰ সময় নাই নহয়, আৰু ৰাজনীতিত নামিছে এইবাৰ, এইবাৰ সভাপতিত উঠিব। এই শিষ্য ভাল, এইবিলাক কামত দেৰি কৰিব নালাগে, ভক্তই সেৱা কৰিব লাগে। ঐ সেৱা কৰ, মোৰ গুৰুদেৱ মানে তোৰো গুৰু, তোক একেতেহে টেঙাও কৰিব, কিন্তু দে সেৱা কৰ, 100 টকা এটা দি সেৱা কৰ। 100 টকা নাই নহয়, 500 টকাহে আছে। হ'ব হ'ব, তেতিয়াহ'লে আপাৰ লেভেলৰ আশীৰ্বাদ দিব লাগিব। অঁ ভক্ত সেৱা কৰিব, সেৱা কৰ। অঁ ভক্তৰ আয়ুসত বিঘিনি শূন্য কৰি এনেকে দিবলৈ মেলিবলৈ 500 টকা দিয়াৰ কাৰণে কষ্ট সোনকালে ভক্ত এতিয়া উঠিব লাগে আৰু। হৈছে দিগদাৰ হবা। এনেই বাহিৰৰ মানুহবিলাক অসমলৈ নাহে, সৰু বেগ এটা লৈ মাহে 20,000 টকা কামায়, ৰ'দে বৰষুণে কাম কৰা বনোৱা এটাইও চাগে ইমানখিনি কামাব নোৱাৰে। অথচ দাদা কিয় অফিচলৈ যাওঁ বুলি কৈ বহি দিলা যে, গাটো বেয়া নেকি? হাই নহয় অ, কথা এটা চিন্তা কৰি আছো ৰ। আচ্ছা, তই যে লক্ষণ ঠাকুৰক লৈ পাৰ্লাৰখন খুলিব খুজিছ, তাৰ মান্থলি ইনকাম কিমান জানো? নাজানো নহয়, কিমান হ'ব আৰু, 6-7 হাজাৰমান হ'ব আৰু। নহয় নহয় বাবা, 20,000 টকা। কি 20,000? সি আৰু চুলিদাৰী কটা মানুহটোৱে ক'ত 20,000 টকা ঘটিব, তাকো ৰাস্তাই ৰাস্তাই। প্ৰথমতে ময়ো আচৰিত হৈছিলোঁ, পিছত হিচাপ কৰি চালোঁ যে হয়, দাড়ি চুলি কাটোতে সি মিনিমাম 50 টকামান লয়, মানে আজিকালিৰ ৰেটৰ কথা কৈছোঁ। যদি সি দিনে 15টাতকৈ বেছি মানুহৰ চুলি দাড়ি কাটে, মানে কি আৰু কাটেই দেচোন, দিনটোত ইনকাম 750 টকা, এমাহত 23,000 টকা, কেতিয়াবা 2 এটা কমো থাকিব পাৰে দেচোন, গতিকে 20,000টো একো আচৰিত নহয়। অহ হয়তো, মই কথাটো ভবাই নাছিলোঁ, সি কিনো ভাল কথাটো, তাৰে 20,000 টকা, তাতকেতো ভাল কথাবোৰতো আছেই। এৰা, আমাৰ এজন এজন টেট শিক্ষকতকৈও সিহঁতৰ উপাৰ্জন বহুত বেছি, বহুত চাকৰিয়ালৰ সমপৰ্যায়, আমিহে এনেই চাকৰি কৰোঁ বুলি গংগাটো ভৈ থাকোঁ। সেইটোৱে কথা, আমিহে ভাবোঁ আমাৰ কেঁচা ভাড়া ঘৰটোত আছে, দুখীয়া মানুহ যেনে তেনে খাই আছে, কিন্তু গোটেই পইচা ঘটি নিজৰ দেশলৈ পঠিয়াই আছে। তাকে ভাবিছোঁ, আমাৰ অসমীয়া ল'ৰাবিলাকে যদি এই বৃত্তিটো ল'লেহেঁতেন, অ' তেতিয়াহ'লে প্ৰব্লেম হ'ব, সিহঁতৰ ওচৰত কেৱল অসমীয়া মানুহেহে চুলি দাড়ি কাটিব যাব পাৰিব, কাৰণ ইহঁতবিলাকক আমি যেনেকৈ দম চম দিওঁ, চুল কাটবে দাড়ি বনাবে এইবিলাক ক'ব নোৱাৰিব না।
আর ইহতর দরে আমার অসমিয়াবিলাকে আকো ঠিক বাবুজি আই আই বেঠি এইবিলাক কব নোয়ারিব তু। এতিয়া এতিয়া গম পালা এই বিউটি পার্লার কনসেপ্ট লৈ মই এটা কিমান ডাঙর কাম করবলে গৈ আছো। তাকে মোরও একটা ভুল ধারণা আছিল, কিন্তু তো নিজে চুলি দাড়ি নাকাট, লক্ষণ ঠাকুরের উপরতে নির্ভর করেছ, গোটেই মালাইটো লক্ষণ ঠাকুরে খাব, তই মাত্র এটা কমিশন লবি, আমার কমিশন খোৱা অসমিয়ার নাম তো রাখিবি। আহোঁ দে, দেরি করে অফিস গৈ পালে ময়ো সেই কমিশন খোৱা কামেই করব লাগিব। ওকে বাই বাই। সেটো হয়, লক্ষণ ঠাকুরক তো মই 7,000 টাকাতকে 1 টাকা বেশি নিদিম, সি মোর ঘরত আছে, মোর মতে চলিব লাগিব। ইয়াত তামোল চালি খাই বহি আছে, ইফালে মানুহে ঘৰলৈ গৈ বিচাৰি উভতি আহিব লাগে। আপুনি মোৰ ঘৰলৈ কেলৈ গৈছিলে? এ মই যোৱা নাই হে, বেলেগ এজন মানুহ গৈছিলে আপোনাক বিচাৰিলে। অঁ, আপুনি ঘৰত আছেনে নাই বুলি সুধিলত আপোনাৰ পৰিবাৰে যিটোহে ভেকাহি মাৰিলে পলাই আহি পদূলি মুখ পালেহি। আৰে কোন মানুহ গৈছিলেনো? মই কাৰোবাক পইচা দিবলগীয়া মানুহ আছে নেকি? অঁ, মইতো বহুতক পইচা দিবলৈ আছে, আপুনি লগ পাইছিলে নেকি? এ মই লগ পোৱা নাই, পলাই আহি ৰাস্তা পালেহি, মোক দেখা পালে, কেওঁতক চিনি পাওঁ নেকি বুলি সুধিলে। আপুনি চিনি পাওঁ বুলি ক'লে নেকি? অঁ, চিনি পোৱা মানুহজনক মই চিনি নাপাওঁ বুলি কেনেকৈ কওঁ? মোক চিনি নাপাওঁ বুলি ক'লে আপোনাৰ কি মহাভাৰতখন অশুদ্ধ হয়? কি কথা কয় হে, আপোনাক চিনি নাপাওঁ বুলি ক'লে দেখোন মোক মহাপাপে চুব। বাৰু সেইবিলাক হ'ব, তাৰপিছত কি ক'লে মানুহজনে? কি ক'লে? ক'লে আপোনাৰ নামত এখন চিঠি আছে, অফিচৰ পৰা দিয়া বুলি ক'লে। অহ, অফিচৰ পৰা? বাপৰে বাপ, বাচি গ'লো দেই, মানুহবোৰ উৎপাতত থাকিব নোৱাৰা হৈছো, বুজিছেনে? সকলোকে সেই কেওঁতকহে প্ৰয়োজন। হ'ব হ'ব, লেবেল দিব নালাগে, কিমান প্ৰয়োজন জনা আছে, এই লিখেবক ধৰক। অঁ, কিবা বহী এখনত মোৰ হাতেৰে চহী কৰাই লৈছে। হয় নেকি? অঁ অঁ, কিবা জৰুৰী কথা আছেগৈ জানি, সেইকাৰণে দি পঠিয়াইছে, মই ভয় খাই গ'লো হে বৰা। এই যি খাই খাই থাকক, আপোনাক বিচাৰি ফুৰোতে সিফালে মোৰ অফিচলৈ দেৰিয়েই হ'ল। অঁ, এটা কথা নহয়, কি লিখা আছে মোক জনাব আকৌ। এই কিনো লিখা থাকিব আৰু, কিবা ভাল কথা ছাজেষ্ট বিচাৰিছে কিজানি ডাইৰেক্টৰে, আৰু প্ৰমোশ্যন হোৱা কথা আছিলে নহয়, হয়তো প্ৰমোশ্যনো হৈ যাব পাৰে দেই। তেতিয়াহ'লেতো ভাল কথা, পাৰ্টি চাৰ্টি হৈ যাব নে কি কয়? বাৰু আগতে হৈ লওকচোন, বহুত দিনৰ পৰা প্ৰমোশ্যন দিম দিম বুলি কৈ আছিলে, দিয়া হোৱা নাছিলে, সম্ভৱ দি দিছে। হ'ব দিয়ক, হৈ লওক দেই। আৰু মই গৈ থাকোঁ। অঁ যাওক যাওক যাওক। কিবা দিছে এইখন, ভয় লাগিছে নহয়। বাহ, বৰ বঢ়িয়া খালো দেই, তৃপ্তি, বৰ তৃপ্তিয়ে এসাঁজ খালো। তৃপ্তি, তাইৰ কথা চে কৰিব নালাগে, খানা কেনেকুৱা হৈছে, গুড নে বেড সেইটো কওক। মোৰ গাটোৱে জানো কৈ দিয়া নাই, আৰু নতুনকৈ কি ক'ব লাগে, মুখ শুদ্ধি কিবা আছে নেকি? মুখ শুদ্ধি চুখ শুদ্ধি বাদ দিয়ক, ফাদাৰক চে খানা খাওঁ। হ' খুৰা, আপোনাৰ বোৱাৰীয়ে কিন্তু খুব ধুনীয়া ৰান্ধিছে দেই, এনেকুৱা এজনী যে বোৱাৰী পাইছে আপুনি সঁচাকৈ বৰ সৌভাগ্যৱান, চাৰ্টিফিকেট এখন দিব পৰা হ'লে আপুনি ৱালত মাৰি থ'ব পাৰিলেহেঁতেন। ভেটেৰিনেৰীৰ খানা ভেটেৰিনেৰীয়ে ভালেই পাব। কি ক'লে মই ঠিক বুজি নাপালো, অসমীয়া ক'বলৈ আপোনাৰ অলপ দিগদাৰ হয় নি? এৰা, সেইটোৱে লাজৰ কথা, সাধাৰণ ইংৰাজী বাক্য এটা বুজি নোপোৱা, মানে পশুৰ বাবে বনোৱা খাদ্য পশুৱে খাই ভালেই পাব, বিশেষকৈ কুকুৰে। এই ৰ'বচোন ৰ'ব, তাৰমানে আপুনি মোক কুকুৰ বুলি কৈছে নি? কি, আই মতা বিচাৰকক কুকুৰ চে? এই বেয়া পাব নালাগে, মই নিজে কোৱা নাই, তোমাক মই যিদিনাখন লগ পাইছিলো তুমি নিজে কৈছিলা আই এম এ ডগ, মই এটা কুকুৰ, গতিকে মোৰ ভুল হোৱা নাই, কুকুৰেতো আৰু সব বস্তুৱেই ভাল পায়। জীৱনত বহুত অপমান পাইছো, কিন্তু এনেকুৱা অপমান কোনোদিনে পোৱা নাছিলো। অ বাইদেউ, আপুনি নিমন্ত্ৰণ দি অহাৰ কাৰণেহে মই আহিছিলো। ফাদাৰ, আই আলহী কেনেকৈ হোৱাৰ অপমান কৰিছে? বেয়া নাপাবা বোপা, আচলতে তোমাৰ লগত কথা পতাৰ একেবাৰে ইচ্ছা মোৰ নাছিল, সাধাৰণতে আন এডুকেটেড মানুহৰ লগত কথা বতৰা পাতি মই বেয়া পাওঁ। হ'ব দিয়া, তোমাৰ বিচাৰৰ ৰায় মোক নেলাগে, মোৰ ৰন্ধা এবাৰ খাই চাব লাগিছিল। তাকে কওক, মই টেষ্ট কৰি দিম নহয়। নো, আন এডুকেটেড আই এম এ ডগ বুলি কোৱা মানুহক মই ৰন্ধা খানা টেষ্ট কৰিবলৈ দিব নোৱাৰোঁ,
মোর খানা টেস্ট করবলে বেলেগ মানুষ মাতিম, মানে মাতি থই আহিম এতিয়াই মাতিম, এডুকেটেড মানুষ। অ এনে এডুকেটেড মানুষ মাতিব সে তেও বনুয়া খাদ্য তো টেস্ট করিব পহলে ভাল আছিল। এ হব দিয়ক, মই তো আহিয়া থাকিম, বেলেগ দিন টেস্ট করিম আহু দিয়ক। অ হাতত খাম লৈ বহি আছে যে আহা, তার মানে আপনি কারবার হেরুয়া পয়সা পাইছে, দি থয় হোক পয়সা বুলিয়ে ধর। মিসেস কাকতিয়নি, ও মিসেস কাকতিয়নি, কোন যে আহি থাকে নহয়। ও ও রোবাসুন রোবাসুন রোবাসুন, ভাড়া ঘর আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া গর্মি কুকার সিম্ফনি লিভার, আপনার লিভারক সদায় দেখা করে রাখে ফেসমল, হিমালয়া স্পার্কলিং হোয়াইট ফ্রেজেল, ফি ওয়াশ, ক্যান্ডিড ডাস্টিং পাউডার, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশের হইতে, অন্নপূর্ণা ঘি ইজ গুড, হরলিক্স, মেগি টু মিনিট নুডলস, নিহার জেসমিন, এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক, হকিন্স প্রেসার কুকার আর সেভেন আপ, হাম তো হে লাইক দিস। অফিসের চিঠি ডাইরেক্টর দিছে, কি বা দিছে, খুলি বলে ভয় লাগিছে নহয়, প্রমোশনে হব লাগিব, বয়সো হল নহয়, এতিয়াই প্রমোশন নিদি কেতিয়া দিব, মুঠতে কাকতির নিচিনা এটা কেবিন আর এখন টেবুল পালে এই কেওটর বাহার কি দেখিবা, বেলটো বজাই থাকিম, চাহ তামোল অনাই থাকিম, ভাল পার্টি পালে কেবিনের ভিতরে খুলিয়েই দিম, এওঁর আগত খুলি নহলে তো মোক ঘর পাতাই নিদিয়ে। হাতত খাম লৈ বহি আছে যে আহা, তার মানে আপনি কারবার হেরুয়া পয়সা পাইছে, দি থয় হোক দি থয় হোক, পয়সা বুলিয়ে ধর কিন্তু হেরাই পোৱা নাই, মূর কর্তব্য নিষ্ঠা, সময়ৰ নিষ্ঠা আর সমর্পিত মনোভাবে কাম করার বাবে মোক সরকারে সম্মানিত করেছে। আচ্ছা এক মিনিট, এই মাত্র যে আপনি কথাখিনি কলে, মানে আপনি যে শব্দ কেটা কলে তার অর্থ কি আপনি জানে? অরে এইকেটা বড় টান শব্দ, কবলৈ সহজ, প্রকৃতার্থত তেনে শব্দ ব্যবহার করিব পৰা মানুহ সমাজত পাবলৈ বড় টান। কিয় আপোনাৰ সন্মুখত কোন ৰৈ আছে? মোৰ সন্মুখত কোন ৰৈ আছে বাৰু? আরে এই কেওটক চকুৰে দেখা নাই? দেখিছো। আচ্ছা তার মানে আপুনি কব বিচাৰিছে এই গুণবোৰ আপোনাৰ আছে, অরে কেও অলপ লজ্জাবোধ কৰো, ইমান দিনে কিয় আপোনাক চাকরি পা খেদা নাই সেইটোহে আচরিত, যেনেকৈ মোৰ ভাড়াঘর কিছু অদরকারী ভাড়াতিয়া কিয় রাখি থাকো সেইটোও আচরিত। আপনি কলেই নহব নহয় কাকতি, দেখাই মোৰ যোগ্যতা সামর্থ্য আর গুণ দেখিয়ে আছে, সেই কারণে মূলে এইখন অফিসর পৰা দি পঠিয়েছে, সহি চাকে কেতিয়া বাই কইলে, মই যোৱা নাই যে সেইকাৰণে দিব পৰা নাই, প্রমোশনের চিঠিয়ে হব লাগে, পড়াই দি থৈ গল প্রমোশন আপনার, প্রমোশন তো সদাই নহয় নির্দিষ্ট সময়তে হয়, আর এইকেদিন তো অফিসলৈ অকল নিলম্বনের পত্রহে গৈ আছে, আরে সরকারের অর্ডার, কর্তব্যত অবহেলা করা বিষয়া কর্মচারীক কিয় নিলম্বন করা নহব, এই ধরনের অর্ডার সরকারে ইতিমধ্যে দিছে আর বহুতক নিলম্বনও করেছে, হরি এনেকা দুই তিনখন মান মই নিজে সই করেছি বুঝেন নাই, বুঝে প্রমোশন নহয় যদি তেনেকুৱা কিবা এখন হয়, হে ভগবান তেনেকুৱাই হয় যেন। Huh?
অ বলো মিসেস কাকতীয়নী, অ আছেনে? মই সোমেশ্বর, এই রিটায়ার্ড ইংলিশ টিচার মিসেস কাকতীয়নী। ও মিসেস কাকতীয়নী, কোন যে আহি থাকে নহয়। অ অ ৰবাচোন ৰবাচোন ৰবাচোন, আহা ধৰা। এই সোমেশ্বর মাষ্টৰে 31টা বছৰে লৰা ছোৱালী পঢ়ুৱাইছে, বুজিছা? টুক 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 টুকৰ মাৰিলে মই কোন কি বুজি পাওঁ। হব হব হব, আসল কথাটো কি জানা? আসল কথাটো এইটোৱেই হল যে বেয়া নাপাব। আহা হেই নহয়, তোমাক মানে মই মোৰ এতিয়া কথা পাতিবলৈ একেবাৰে সময় নাই। মোৰ বাদ দিয়ক, আমাৰ ঘৰ কাৰো সময় নাই, মানে কথাটো বাদ দিয়ক, উশাহ ল'বলৈকে সময় নোহোৱা হৈছে। কথা পাতিবলগীয়া থাকিলে আপুনি বেলেগ মানুহ বিচাৰি লওক দেই। হেৰা হেৰা, তুমি প্ৰথমতে ফোনটো থোৱাচোন। ফোনটো থোৱা, ফোনটো থোৱা। ডাঙৰ মানুহৰ লগত কথা পাতি থাকোঁতে ফোন ল'ব নাপায় নহয়, ফোনটো পকেটত ভৰাই থোৱা। এতিয়া তুমি কথাটো বুজা নাই। মানুহ মই বহুত পাম, মানুহৰ অভাৱ নাই নহয়, কিন্তু এডুকেটেড চিভিলাইজড মানুহ পাবলৈ বৰ টান নহয়। নাই নহয়, আমাৰ ঘৰটো তেনেকুৱা এডুকেটেড চিভিলাইজড মানুহ নাই, সব নিৰক্ষৰ, পঢ়া শুনা নাইকিয়া, অনপঢ় গাঁৱৰ। তোমাৰ আৰু দেউতাৰ কথাটো মই জানো, এডুকেশ্যনটো যে কম সেই কথাটো তোমাৰ দেউতাৰে স্বীকাৰো কৰিছে আকৌ দেই। কিন্তু তোমাৰ মা বেলেগ বেলেগ মানুহ, এডুকেটেড চিনচিয়াৰ মহিলা। এনেকুৱা এডুকেটেড আৰু চিনচিয়াৰ মহিলা মোৰ জীৱনত মই লগেই পোৱা নাই, বুজা? সেইকাৰণে মই তোমাৰ মাৰাক নিমন্ত্ৰণ জনাবলৈ আহিছোঁ। মা, এডুকেটেড, আপুনি মাক কলে আমন্ত্ৰণ জনাবলৈ আহিছে? হেৰি, মাক কেনেবাকে সেৱা টেবাৰ চেয়াৰমেন টেয়াৰমেন পাতি নিদিয়েতো? নাই নাই, ডিমাণ্ড কৰে ডিমাণ্ড কৰে, বুজিছানে? বহা বহাটো ডিমাণ্ড কৰে প্ৰথমতে। তোমাৰ মাৰাৰ নিচিনা মানুহ ইমান দিনে সেইবোৰৰ চেয়াৰমেন টেয়াৰমেন হৈ বহি থাকিব লাগিছিল, বুজিছা? পিছে মই আকৌ এতিয়া ইয়ালৈ অহাৰ কাৰণটো বেলেগ। বেয়া নাপাব, তাৰমানে মা নাই, মা অলপ এই ব্ৰহ্মণী আন্টি যে তেওঁলোকৰ ঘৰলৈ ওলাই গৈছে। আৰু এটা কথা নহয়, মই মানে মাক জন্মৰ পৰা যিমান দিন লগ পালোঁ, মানে আপোনাৰ ক'ৰবাত ভুল হৈছে, মা ইমানো এডুকেটেড নহয় নেকি? হেৰা, এই সোমেশ্বৰ মাষ্টৰে 31টা বছৰে ল'ৰা ছোৱালী পঢ়ুৱাইছে, বুজিছা? টুক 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 টুকৰ মাৰিলে মই কোন কি বুজি পাওঁ। হব হব হব, আসল কথাটো কি জানা? আসল কথাটো এইটোৱেই হল যে বেয়া নাপাব, মোৰ একেবাৰে সময় নাই, আপুনি এটা যাব পাৰে। বৰ বেয়া কথা হল নহয়, দেৰি হলে ঠাণ্ডা হৈ যাব নহয়। হেৰা, তোমাৰ মাৰ বাৰু আৰু কিমান সময় লাগিব? মাৰ কিমান দেৰি হয় নাজানো, কি বা কামত গৈছে। আচ্ছা, আপুনি মাৰ ওচৰলৈ কি কামত আহিছিল? জাষ্ট টেষ্ট এটা কৰি আহিব লাগে। টেষ্ট? কিহৰ টেষ্ট? আকৌ পৰীক্ষা চৰীক্ষা নহয়তো? পৰীক্ষাই পৰীক্ষাই, বুজিছা? আমাৰ সেই আনএডুকেটেড আনচিভিলাইজড গোৱাৰ গাঁৱলীয়াজনীয়ে মই বোলে ৰন্ধা বঢ়া কৰিব নোৱাৰোঁ চেলেঞ্জ কৰিছে মোক। এতিয়া তোমাৰ মা গৈ মই কি ৰান্ধিছোঁ টেষ্ট কৰি থৈ আহিব লাগে। সেইটো কাৰণে মাক কিয় লাগে, মই আছো নহয়। এইবোৰ কামত এডুকেটেড মানুহ লাগে, এডুকেটেড। মোৰ মা যদি এডুকেটেড, ময়োতো কম বেছি পৰিমাণে এডুকেটেড। মোৰ মাৰ এইটো তেজ মোৰ গাত বৈ আছে। আৰে পুৰুষানুক্ৰমে অলপ হলেওতো কিছুমান বস্তু আহে ন গাত, চাওক মইতো মাক এতিয়া ৰিপ্ৰেজেণ্টহে কৰিম। কথাটো নোহোৱা নহয় দেই। হেৰা, তুমি মাৰাক ৰিপ্ৰেজেণ্টহে কৰিবা নহয় জানো, আসল নামটোতো মাৰাৰে থাকিব, বেয়া নহয়। অঁ বলক, কি টেষ্ট কৰিব লাগে, মই কৰি দিম। এই খালি তিতা কেৰেলাটো নচলে আৰু দেই। হ'ব, বুজিছা? হ'ব, কেৱল তুমি আমাৰ বোৱাৰীৰ আগত শুদ্ধকৈ গ্ৰামাৰ লগাই বাক্য দুটামান ক'বা, তেতিয়াহে বুজি পাব তুমি যে এডুকেটেড। হ'ব, খায়ে ক'ম যে গুড ফুড, ভেৰি গুড ফুড। ভেৰি, অহ ভেৰি গুড ফুড। আজি গম পাই যাব মই কেনেকুৱা ৰান্ধো। আহা মোন, আহা আহা। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী
দেরিকৈ অফিস সুমাই খাও বছর গালি আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া গার্মি কুকারো সিম্ফনি লিভার্ক আপোনাৰ লিভাৰক সদায় দেখা কৰি ৰাখে ফেসমল হিমালয়া স্পার্কলিং হোৱাইট ফ্রেজেল ফি ওয়াশ ক্যান্ডিড ডাস্টিং পাউডার গুড নাইট এডভান্স অ্যাক্টিভ প্লাস সেভলনৰ সুৰক্ষা এতিয়া নতুন হ্যান্ড ওয়াশৰ হৈতে অন্নপূর্ণা ঘি ইজ গুড হরলিক্স মেগি টু মিনিট নুডলস নিহা জেসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হকিন্স প্রেসার কুকার আৰু সেভেন আপ হাম তো হ্যাঁ লাইক দিস।